নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ চেনেললৈ। APSCত পুনৰ আপোনালোকৰ চাকৰি ওলাইছে আৰু ইয়াতে যিসকল আপোনালোক এলিজিবল হ'ব আপোনালোকে আবেদন কৰিব। পোষ্ট কম আছে বাৰু, মানে বহুতেই কম বাৰু, কিন্তু যিসকলে পায় বহুত ভাল পোষ্ট হয়। আৰু নৰ্মেলি ইমান এইটো পোষ্ট নোলায়েই। APSCৰ CCৰ লগত এতিয়ালৈকে মাৰ্চ কৰা হোৱা নাই। তো যিসকল আপোনালোকে এলিজিবল হয় আবেদন কৰক। আবেদনৰ প্ৰক্ৰিয়া একেই হয়, যদিওবা টাইম আছে বাৰু আবেদন কৰিবলৈ। প্ৰচেছ একেই হয়, আপোনালোকে APSC ৱেবছাইটত গৈ ৰেজিষ্টাৰ কৰিব, তাৰপিছত আপোনালোকে আবেদন কৰিব পাৰিব। প্ৰিলিমিনাৰী ডিটেইলছখিনি আপোনালোকে শুদ্ধকৈ দিব, যিহেতু সেইখিনি প্ৰথমতে আপোনালোকে ফিল আপ কৰিব লাগে, সেইটো মনত ৰাখিব। চ' এডভাৰটাইজটো চাই লওক একবাৰ। চাওক, এইটো হৈছে বছৰৰ প্ৰথমটো এডভাৰটাইজমেণ্ট APSC ফালৰ পৰা। এডভাৰটাইজমেণ্ট নম্বৰ হৈছে 1/2024। আজিয়ে এইটো ওলাইছে। ইয়াতে আপোনালোকৰ চাওক, প'ষ্টৰ নাম হৈছে আপোনালোকৰ ইনস্পেক্টৰ অফ ফেক্টৰীজ। অ'কে, ইনস্পেক্টৰ অফ ফেক্টৰীজ আণ্ডাৰ আছাম, ইনস্পেক্টৰ অফ ফেক্টৰীজ আছাম আণ্ডাৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট। অ'কে, চ' প'ষ্ট আছে তিনিটা, মাত্ৰ তিনিটা প'ষ্ট আছে। ইয়াতে ৰিজাৰ্ভেশ্যন যদি চাবলৈ যাওঁ, অ'পেন কেটেগৰীৰ ক্ষেত্ৰত দুটা আছে আৰু OBC MOBCৰ ক্ষেত্ৰত এটা ৰিজাৰ্ভ আছে। চ' ইয়াতে টোটেল আছে তিনিটা প'ষ্ট। পে স্কেলৰ কথা যদি ক'বলৈ যাওঁ, এইটো পে বহুত ভাল। পে 30,000-ৰ পৰা 1,10,000-ৰ যিটো পে'মেণ্ট 4-ৰ স্কেল হয়, গ্ৰেড পে 12,700। চ' এইখিনি হৈছিলে আপোনালোকৰ পে' কথা, আৰু সেইখিনি বাকী এলাৱেঞ্চেছ আপোনালোকৰ এজ এন হাউ দিয়া হয় সেইখিনি আপোনালোকে ল'ব লাগিব। এতিয়া কথা হ'ল আপোনালোকৰ মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন, এইখিনি বস্তু আপোনালোকে চাই ল'ব। যিহেতু সেইখিনি আপোনালোকে যিটো APSCৰ ৱেবছাইট আছে তাতে OTRত আপোনালোকে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে সেইখিনি ভৰাব লাগিব। চ' এলিজিবিলিটি আপোনালোকে চাওক, প্ৰথমতে এটা ইম্পৰ্টেণ্ট কথা যে আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেঞ্চিৰ ক্ষেত্ৰত আপোনালোকে প্ৰুফটো দিব লাগিব, যিটো আপোনালোকৰ দুটা ডকুমেণ্টৰ পৰাহে ল'ব। সেইটো হৈছে আইদাৰ PRC, আপোনালোকৰ এডুকেশ্যনেল পাৰ্পজৰ কাৰণে যিখন PRC ইছ্যু হয়, আইদাৰ সেইখন থাকিব লাগিব। যদি সেইখন নাই, দেন এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আপোনালোকৰ থাকিব লাগিব। অ'কে, চ' এই দুটা যিকোনো এটা থাকিব লাগিব। কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে ইয়াতে চবেই আবেদন কৰিব নোৱাৰে, সেইটো মনত ৰাখিব। ডিগ্ৰী ইন এনি ব্ৰাঞ্চ অফ ইঞ্জিনিয়াৰিং অৰ টেকন'লজি। চ' ইঞ্জিনিয়াৰিং কৰা যদি আপোনালোক হয়, যিকোনো ইঞ্জিনিয়াৰিং ব্ৰাঞ্চৰে হ'ব পাৰে, এনি কাইণ্ড অফ ইঞ্জিনিয়াৰিং ব্ৰাঞ্চ আপোনালোকে আবেদন কৰিব পাৰিব। খালী ডিপ্ল'মাখিনি নহয়, ডিগ্ৰীখিনিয়ে। প্ৰিফাৰেবলি মেকানিকেল ইঞ্জিনিয়াৰিং, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং এণ্ড কেমিকেল ইঞ্জিনিয়াৰিং। চ' যিকোনো ব্ৰাঞ্চৰ আপোনালোকে কৰিব পাৰে, কিন্তু প্ৰিফাৰ তেওঁলোকে কৰিব মেকানিকেল, ইলেক্ট্ৰিকেল, কেমিকেল, এই তিনিটাৰ প্ৰিফাৰ কৰিব। চ' এক্সপিৰিয়েঞ্চ ইয়াতে আপোনালোকৰ দিছে প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ অফ 2 years ইন ৱৰ্কশ্বপ অৰ মেনুফেকচাৰিং কনচাৰ্ণ অফ গুড ষ্টেণ্ডিং। চ' এইটো আপোনালোকৰ এক্সপিৰিয়েঞ্চ ইয়াতে আবেদন কৰোঁতে লাগিব। বয়স আপোনালোকৰ 23তকৈ কম হ'লে নহ'ব আৰু 38তকৈ ওপৰ হ'লে নহ'ব, এজ অন 1/1/2024। যিটো ৰিলেক্স আছে SC ST ৰ ক্ষেত্ৰত 5 বছৰ, OBC MOBCৰ ক্ষেত্ৰত 3 বছৰ, আৰু PWD কেণ্ডিডেটৰ ক্ষেত্ৰত আপোনাৰ 10 বছৰ। চ' এতিয়া চাওক, আপোনালোকৰ মেইন যিসকলে গভৰ্ণমেণ্ট চাকৰি কৰি আছে তেওঁলোকে নিজৰ অথৰিটিক তেওঁলোকে জনাব লাগিব যে তেওঁলোকে আবেদন কৰিছে, আৰু তাৰ এখন চাৰ্টিফিকেট লৈ পেলাই তেওঁলোকে আপলোড কৰিব লাগিব। বা যদি ছাৰ্ভিচ কণ্টিনিউ কৰিব বিচাৰে, পে' প্ৰটেকশ্যন ল'ব বিচাৰে, দেন NOC, স্পেচিফিকেলি তেওঁলোকে NOC আপলোড কৰিব লাগিব, ন' অবজেকশ্যন চাৰ্টিফিকেট। অ'কে, স্মল ফেমিলি নৰ্মছখন দিবই লাগিব, যিখন ডিক্লেৰেশ্যন ফৰ্ম এ। ইয়াৰ লগতে আপোনালোকৰ ষ্টাৰ্টিং ডেট অনলাইন এপ্লিকেশ্যনৰ 10/1/24, সেইটো আপোনালোকে চাই ল'ব। 10 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব, আপ টু আপোনালোকৰ 8/2/24, অৰ্থাৎ 8 ফেব্ৰুৱাৰীলৈকে চলি থাকিব, আৰু পে'মেণ্টৰ লাষ্ট ডেট আপোনালোকৰ 10 ফেব্ৰুৱাৰী। অ'কে, চ' ইয়াতে আপোনালোকৰ ফিজ আছে। জেনেৰেলৰ ক্ষেত্ৰত 297.20, SC ST OBC MOBCৰ ক্ষেত্ৰত 197.20, BPL আৰু PWDৰ ক্ষেত্ৰত 47.20। চ' এইখিনি আছিলে মেইন। আপোনালোকৰ এপ্লাই কৰাটোতো জানেই, আৰু APSCRecruitment.in গৈ ৰেজিষ্টাৰ কৰিব লাগিব, ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তাৰপিছত বাকীখিনি আপোনালোকে এইখিনি সকলোৱে যিসকলে কৰিছে জানেই। চ' পে'মেণ্ট কৰিব লাগিব লাষ্টত, তাৰপিছত চাই ল'ব। খালী এটা মনত ৰাখিব, আপোনালোকে যেতিয়া আবেদন কৰে, একেবাৰে কাৰেক্ট যে হৈছে সেইটো আপোনালোকে মনত ৰাখিব। চ' ইণ্টাৰভিউ সময়ত আপোনালোকে ডকুমেণ্টছখিনি নিব লাগিব, অৰিজিনেল ডকুমেণ্টছ গোটেইবিলাক নিব লাগিব, ছেল্ফ এটেষ্ট কৰা। চ' এইখিনিয়ে বস্তু, আৰু বাকী নাই। লাষ্টত এটা বস্তু খালী মনত ৰাখিব যে পৰীক্ষাৰ জ'ন 6টা জ'ন আছে মাত্ৰ: শিলচৰ, যোৰহাট, নগাঁও, তেজপুৰ, কোকৰাঝাৰ আৰু গুৱাহাটী। চ' ইয়াতে আপোনালোকৰ কোনটো জ'নত আপোনালোকৰ কোনকেইখন ডিষ্ট্ৰিক্ট সামৰি লৈছে সেইটো আপোনালোকে চাই ল'ব, খালী ক'ত আপোনালোকৰ সুবিধা হয়। অ'কে, চ' এইটো আছিলে এডভাৰটাইজ আপোনালোকৰ APSC 24 চনৰ প্ৰথম এডভাৰটাইজ।
চ' এইটো আছিলে এডভাৰটাইজ আপোনালোকৰ ইনস্পেক্টৰ অফ ফেক্টৰিজ। বহুত ভাল পষ্ট, আৰু ষ্টাৰ্টিঙতে আপোনালোকৰ গ্ৰেড 1-ৰ পষ্ট 12,700 গ্ৰেড পে' সৈতে ভাল। কিন্তু পষ্টৰ সংখ্যা বহুত কম, যিহেতু আপোনালোকৰ বহুত কম পষ্টেই থাকে, আৰু ইয়াৰ পূৰ্বতেও ৰিক্ৰুটমেণ্ট হৈ গৈছে, সেইকাৰণে এইবাৰ পষ্ট বহুতখিনি মানে বহুত কম। চ' তথাপি যিসকলে পায়তো তেওঁলোকৰ ভালেই হ'ব। কিন্তু ইম্পৰ্টেণ্ট বস্তু এইটোৱেই যে ইঞ্জিনিয়াৰিঙৰ বাদে কোনেও ইয়াতে আবেদন কৰিব নোৱাৰিব। চ' যিসকল আপোনালোক এলিজিবল হয় আবেদন কৰিব, আৰু যিসকলে নোৱাৰে আৰু সেইটোতো বেলেগ কথা। চ' ইমানে 10 তাৰিখৰ পৰা আবেদন ষ্টাৰ্ট হ'ব, যিসকল এলিজিবল হয় আবেদন কৰিব। চ' ইমানেই কথা। থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে। নতুন ভিডিঅ'তে লগ পাম, আজিলৈ ইমানেই।